Hello friends, welcome to my YouTube channel karanjit lifestyle vlog. আশা কৰো আপোনালোকে সকলোকে ভালে কুশলে আছে। মানে আজি এটা মানে একদম বেলেগ ধামাকা এটা ভিডিও বনাম মানে মই এটা বস্তু মানে আপোনালোকক দেখাবলৈ গৈছো মানে কি বস্তু এইটো আপোনালোকে মানে চাই থাকিবলৈ মোৰ ভিডিওটো মানে কন্টিনিউ ওয়াচ কৰি থাকক আৰু মানে বস্তুটো কি মানে যে দেখাম আপোনালোকক মানে কেনেহান বস্তু হয় চাই থাকক ভিডিওটো। মানে বহুত দিনৰ পৰা মানে মই এইটো বস্তু মানে দেখা পাইছো যে কি বস্তু মানে মই ধৰিব পৰা এটা মানে কিবা এটা বাকচ টাইপৰ মানে এটা বাকচ টাইপৰ কি বস্তু মানে এইটো একদম মানে কিবা মিউজিকেল বাকচ নেকি এইটো মানে কি বস্তু মই ধৰিব পৰা নাই মানে এইটো মানে বহুত দিনৰ পৰা দেখা পাইছো মানে বহুত বছৰ আগৰ পৰা মানে বস্তুটো মানে দেখা পাইছো মানে কি বস্তুটো ধৰিব পৰা নাই তাকে এতিয়া মানে বস্তুটো মানে খুলি চাম বুলি ভাবিছো মানে মই যে মানে বহুত দিন পৰা ভাবিছো খুলিম কিন্তু মানে খুলিব পৰা নাই কিন্তু আজি মানে এটা মানে সুযোগ পালো সেইকাৰণে মানে আপোনালোকক দেখাওঁ লগতে মোৰ বস্তুটো চাওঁ মানে কি বস্তু হয় এইটো মানে চাওঁ এইটো বস্তুটো আমি প্ৰথমে মানে নামাব লাগিব কি বস্তু এইটো নামাই আনো কি বস্তু হয় এইটো ফাইনেলি বস্তুটো আমি মানে তললৈকে নামাই আনিলোঁ এতিয়া মানে কি বস্তু এইটো মানে মই ভালকৈ নাজানো এইটো বস্তু কমেও মানে বহুত বছৰৰ পৰা দেখা পাইছোঁ মই সৰু কালৰ পৰা দেখা পাইছোঁ মানে বক্সটো মানে মোক খুলিব নিদিয়ে মানে বক্সটো মানে ফাইনেলি মানে এতিয়া মানে অলপ খুলিব চেষ্টা কৰিম মানে এইটো কাগজৰ বস্তু হয় এইটো ডাঠ কাগজৰ বস্তু এনেকৈ বঢ়িয়াকৈ পেকিং কৰা আছে একদম বহুত ধুলোৱা লাগি গৈছে এইটো মানে কমেও সেই মোৰ মানে আমাৰ দেউতাই কোৱা কথা হ'ল মানে এইটো মানে আমাৰ ককাই আমাৰ দেউতাক মানে দিছিল মানে আৰু তেতিয়াৰ পৰা মানে এইটো বস্তু মানে এটাই আছে বোলে দেউতা বোলে এইটো বস্তু খুলি চাইছিল কিন্তু দেউতাই নকয় এইটো কি বস্তু আছে সেইকাৰণে মই মানে ভাবিলোঁ এতিয়া মানে ফাইনেলি খুলি চাম মানে বস্তুটো একদম প্ৰায় এনেকুৱা হৈ আছে মানে এইটো কাৰ্টুন এতিয়া ডাঠ কাগজে বনোৱা হয় কি বস্তু এইটো মই ক'ব নোৱাৰোঁ মানে একদম পূৰা মিষ্ট্ৰি বক্স হিচাপে হৈ আছে এই ফাইনেলি বস্তুটো মানে মই খুলিব চাই আছোঁ মানে খুলিব ট্ৰাই কৰি আছোঁ কি বস্তু চাওঁ এইটো খুলিব ট্ৰাই কৰোঁ এইটো কি বস্তু চাওঁ কেনেকৈ খোলা আছে এইটো খুলিব লাগিব এইটো চাইড খুলিব লাগিব এইটো চাইড খুলিব লাগিব খুলিলোঁ টিকট কৰি গ'ল খুলি ল'লোঁ খোলোঁ এতিয়া কি বস্তু আছে গাইছ আপোনালোকে ভাবক এইটো কি বস্তু হয় চাই লওক বস্তু কি বস্তু এইটো কি বেলেগ টাইপৰ বস্তু কি বস্তু কি মেচিন টাইপৰ বস্তু হয় এইটো কেনেকুৱা বস্তু কি মটৰ আছে কিবা আছে এইটো জাল আছে এইটো কি বস্তু কি লেখা আছে দেখক ভালকৈ চাই লওক কি লেখা আছে এইটো ইলেক্ট্ৰিক ঢেঁকী এইটো চুইচ আছে দেখোন অন হ'ব চুইচ এইটো বহুত ধূলা মাখতে লাগিছে কি বস্তু হয় এইটো বাৰু কিবা বেলেগ টাইপৰ বস্তু কিবা ঢেঁকীখন দেখা পাইছোঁ ৰ'ব পাইছোঁ মই এইটো খুলি বাহিৰৰ পৰা ওলাই চাই আছোঁ এইটো বস্তুটো কি বস্তু হয় চাই লওক আপোনালোকে বস্তুটো কি বস্তু মানে একদম কিবা বেলেগ টাইপৰ বস্তু এইটো হয় এতিয়া মানে এইটো বেলেগ একো বস্তু নহয় এইটো এটা হৈছে মানে এটা ইলেক্ট্ৰিক ঢেঁকী হৈছে মানে বন্ধুসকল মানে আপোনালোকক অলপ মানে ধেমালি কৰিলোঁ মানে বস্তুটো মানে কোনো দেউতাই মানে মানে ককাই দিয়া নাই বস্তুটো মানে মই বনোৱা আছিল চাওক এটা মোৰ নাম লেখা আছে চাওক পৰা আপোনালোকে মোৰ নাম লেখা আছে কৰঞ্জিত বৰুৱা বুলি তাতে মই এইটো বনাইছিলোঁ মই ক্লাছ 9ত বনাইছিলোঁ এইটো মানে আমাৰ স্কুলত মানে এটা প্ৰজেক্ট আছিল মানে এইটো ছায়েন্সৰ প্ৰজেক্ট আছিল সেই ছায়েন্সৰ প্ৰজেক্টতে মানে বস্তুটো মই বনাইছিলোঁ আৰু এই কমেও লাগিছে এইটো মানে বনাওঁতে কমেও মোৰ লাগিছে 1.5 মাহমান লাগিছে এইটো বনাওঁতে এইটো খুবেই মানে কষ্ট কৰি বনাইছিলোঁ মানে সেইটো টাইমত মানে একদম দেউতাই মানে ছাপৰ্ট কৰিলে বস্তুটো বনোৱাৰ কাৰণে এতিয়া আপোনালোকক মানে ফুল প্ৰচেছটো কৈছোঁ মানে কেনেকৈ বনাই এইটো মানে একদম ৰাতি 12টা বজালৈকে মানে এই বস্তুটো মানে বনাই আছিলোঁ যেতিয়া এনে প্ৰজেক্টটো হৈ আছিল আপোনালোকক মানে ফুল প্ৰচেছটো কৈছোঁ মানে কেনেকুৱাৰে বস্তুটো বনাইছিলোঁ মানে চাই ল'ব এইটো মানে এখন ঢাকনিখন এখন খুলি গ'ল চাই ল'ব এইটো যেতিয়া মই পঢ়িছিলোঁ শংকৰদেৱ শিশু নিকেতনত পঢ়িছিলোঁ তেতিয়া মানে ক্লাছ 9ত থাকোঁতে এইটো লেখা আছে তেতিয়াৰ পৰা মানে এইটো তেতিয়া বনাইছিলোঁ মানে বস্তুটো ফুল প্ৰচেছটো ক'ম এইটো ইলেক্ট্ৰিক ঢেঁকী এতিয়া অন অফ এটা চুইচ আছে এতিয়া কেইবাটাও মটৰ আছে এতিয়া ইয়াতে এটা মটৰ দিয়া আছে ফাৰ্ষ্টত আপোনাক প্ৰচেছটো কৈ আছোঁ কেনেকুৱা প্ৰচেছ হয় মানে কেনেকুৱা টাইপৰ বস্তুটো বনাইছোঁ মানে এইবোৰ বস্তু মানে মই ৱেষ্ট মেটেৰিয়েলেৰে বনোৱা হয় আপোনালোকক কৈ আছোঁ একফালৰ পৰা কেনেকুৱা বস্তুটো বনাইছোঁ মানে এতিয়া মানে এটা মটৰ আছিল এতিয়া এইখিনি জেগাত এটা মটৰ আছিল একদম পাৱাৰফুল মটৰ আছিল পিছত সেই মটৰটোৰ পৰা এইটো বস্তু মানে মটৰটো ঘূৰাৰ লগে লগে মটৰটোতে পাৱাৰ দিয়া আছে এটা বেটাৰী ৰাখিছিলোঁ মই বেটাৰীটো বাহিৰত ৰাখিছিলোঁ বেটাৰীটো আছিল আকৌ আমাৰ বাইকখনৰ পুৰণা বেটাৰী আছিল এইটো বাইকৰ বেটাৰীটো পুৰণা এটা বেটাৰী আছিল সেইটো বেটাৰীতে মই ইউজ কৰিছিলোঁ তাতে মই ইয়াতে মানে এটা আছিল মটৰটো আছিল সেই মটৰটো দ্বাৰাই ঘূৰিলে এইটো বস্তু এনেকৈ ঘূৰা আছিল এইটো মেকানিজম দেখাইছোঁ এনেকৈ ঘূৰা আছিল পিছত এনেকৈ ঘূৰাৰ লগে লগে এইডাল আছিল আকৌ কি কয় চাইকেলৰ স্পক এইডাল চাব পাৰে চাইকেলৰ স্পক হয় তো মটৰটো ঘূৰাৰ লগে লগে বস্তুটো মানে এনেকৈ ঘূৰিছিল এইটো এফালে এনেকৈ ঘূৰিছিল এইটো এনেকৈ ঘূৰাৰ লগে লগে এইটো মানে ছাপৰ্টৰ কাৰণে ৰাখিছিলোঁ এইটো ছাপৰ্টৰ কাৰণে আছে এইটো এনেকৈ কৰি ঘূৰিছিল এনেকৈ ঘূৰাৰ লগে লগে ঢেঁকীটো যেতিয়া এনেকৈ আপ ডাউন হৈছিল এইটো চাব পাৰে পূৰা মেকানিজমটো চাব পাৰে এইটো আপ ডাউন হৈছিল আপ ডাউন হোৱাৰ পিছত যেতিয়া এইটো আপ ডাউন হয় এইটো উঠাৰ লগে লগে বস্তুটো এই মেকানিজমটো এইটো উঠি যায় উঠাৰ লগে লগে এইটো অপজিট ডাইৰেকশ্যনত আছে থকাৰ ফলত এইটো বস্তুটো ইয়াতে অহাৰ লগে লগে আকৌ এটা ডাউন হৈ কেনে এটা আৰু এটা দিছিলোঁ এইটো এটা এনেকুৱা এংগল বনাই দিছিলোঁ মানে দিয়াৰ লগে লগে এইটো বস্তু যেতিয়া নেকি এইটো ঢেঁকীটোৰ ওপৰত আহে
অহাৰ লগে লগে এইটো বস্তুৰে মানে এইটো আগুৱাই যায়। এইটো কিয় আগুৱাই যায়, এইটো মানে কিয় দিছোঁ আপোনালোকে ভাবিব পাৰে। বস্তুটো মই কৈ আছোঁ। এতিয়া মানে প্ৰথম এইটো হ'ল মানে ধৰি লওক এইটো এটা মানে ইলেক্ট্ৰিক ঢেঁকী, মই লিখি দিছোঁ ইয়াতে ঢেঁকা আছে আৰু মানে এই বস্তুটো হৈছিল ইলেক্ট্ৰিক ঢেঁকী। ইয়াতে মানে প্ৰথমে আমি হেৰি মেচিনটো যেতিয়া মটৰটো চলিব, চলাৰ লগে লগে মানে ইয়াতে ঢেঁকীটো এনেকৈ অন হ'ব। ঢেঁকীটো অনাৰ লগে ঢেঁকীটো এনেকৈ মাৰি থাকিব, এনেকৈ ঢেঁকীটো মাৰি থাকিব। ঢেঁকীটো মাৰি থকাৰ লগে লগে কি হ'ব, এতিয়া আমি এইটো এটা হৈছে হেৰি, এতিয়া ধৰি ল'লে আমি এটা চেৰি দিওঁ, চাউল দিলোঁ বা ধান দিলোঁ হা। এতিয়া আমি চাউল দিলোঁ, চাউলটো এটা গুড়ি কৰিব লাগিব। এতিয়া আমি চাউল দিলোঁ, চাউলটো ইয়াতে দিয়াৰ পিছত হা, চাউলটো দিয়াৰ পিছত চাউলটোতো ইয়াৰ পৰা পৰিব, চাউল পৰাৰ পিছত ইয়াতে এই মেচিনটো ষ্টাৰ্ট হ'ব। এইটো মেচিনটো চলি থাকিব, মেচিনটো চলি হ'লে চাউলবোৰটো অল্টত হেৰি পৰি যায়। আপোনালোকে ঢেঁকীত দেখাই পাইছে, অল্টত চাউলবোৰ হেৰি হৈ যায়, ইফালে গুচি যায়, চাউলৰ গুড়িবোৰ গুচি যায়। তাৰপিছত সেইবোৰ গুড়িবোৰ বচাবৰ কাৰণে এটা মই এইটো মেকানিজম দিছোঁ। এইটো উঠাৰ লগে লগে এইটো বস্তু তলৰ লগে লগে আহি গৈছে, এইটো তললৈকে আহি চাব পাৰে আপোনালোকে। এইটো বস্তু এনেকৈ উঠাৰ লগে লগে এইটো বস্তু এই মেকানিজমটো এইটো বস্তু অট'মেটিক আহিছে। এতিয়ালৈকে এইটো গুড়ি হ'ব, গুড়ি হৈ কমপ্লিট হ'ব। কমপ্লিট হোৱাৰ পিছত এতিয়া চাব পাৰে আপোনালোকে এইডাল পুল বেল্ট, এইডাল ঘূৰি হোৱাৰ পিছত বস্তুখিনি মানে এফালে আহিব। পুল বেল্ট আহি কেনে পুল বেল্ট এইফালে ঘূৰি থাকিব। এতিয়া ঘূৰাৰ কাৰণে মই কি বনাইছিলোঁ, এটা মই হেৰি দিছিলোঁ মটৰ। আৰু এটা মটৰ আছিল পিছত এটা মটৰ আছিল। সেই মটৰটোতে মানে এইটা চকৰি ঘূৰাইছিল। এই চকৰিটো ঘূৰোৱাৰ লগে লগে মটৰটো চকৰিতে ঘূৰাইছিল, এইটো লাহে লাহে ঘূৰাইছিল। ঘূৰাৰ লগে চকৰিটোৰ দ্বাৰা এইটো মেকানিজম চাওক, এইটো বৰ্তমান এইটো বেয়া হোৱাৰ কাৰণে এনেকুৱা হৈছে, কিন্তু এইটো চকৰিৰ দ্বাৰা এইটো ঘূৰিছিল। এইটো চকৰি ঘূৰাৰ লগে এইটো বস্তু এনেকৈ চকৰি ঘূৰিছিল। ঘূৰাৰ লগে এইডাল পুল বেল্ট এনেকৈ নামিছিল, এনেকৈ আহিছিল। এতিয়া এটা মটৰ আছিল, ইয়াৰ পৰা এইটো বস্তুটো এনেকৈ আহিছিল আৰু এইটো ঘূৰিছিল। ঘূৰাৰ লগে লগে এই বস্তুখিনি ইয়াতে চালনীৰ পৰা এই যোনখিনি আছিল, ধানে হওক বা চাউল যি দিওঁ আমি আৰু যি আপোনাৰ কৰোঁ, সেইটো বস্তু আমি ডাইৰেক্ট আহি কেনে পুল বেল্টে আহি কেনে এই চালনীখনত পৰিছিল। এই চালনীটো বেয়া হৈছে, এই চালনীখনত পৰিছিল। আকৌ এই চালনীখনৰ অকল পৰিলে নহ'ব, চালনীখনৰ পৰা চালা যাব লাগিব বস্তুখিনি। ধানৰ গুড়া হওক বা সেই হওক, চালা যাব লাগিব, ভালকৈ চালা হ'ব লাগিব। তাৰপিছত এই চালা যাবৰ কাৰণে এই চালনীখন চলিবৰ কাৰণে এইটো হাতেৰেতো চলিব নোৱাৰে, এইটো মেচিন বস্তু। সেইকাৰণে এইখন চালনী এনেকুৱা হ'বৰ কাৰণে এইটো মেকানিজমটো হৈছে এইটো টাইপ। এতিয়া মটৰটো এনেকুৱা থাকে, অলপ বেয়া হৈছে এইটো চিষ্টেমত চাব পাৰে আপোনালোকে। এইটো চিষ্টেমত মানে মটৰটো এনেকৈ ঘূৰি কিনে এই চালনীখন এনেকৈ চালা যাই থাকে, চালনীখন অট'মেটিক এইটো চালা যাই থাকিব। মানে এতিয়া বস্তুটো পৰিব, চালনী চালিব। আকৌ এই চালনীখন চালা যোৱাৰ পিছত বস্তুটো মানে এই যে চাউলখিনি ক'ত পৰিব, ডাইৰেক্ট তলত পৰিলেতো অলপ প্ৰব্লেম হৈ যাব, বস্তু এটা জেগাতে জমা হৈ থাকিব, ভৰ্তি হৈ যাব। সেইকাৰণে মই কি কৰিছিলোঁ, এইটো আৰু এখন পুল বেল্ট দিছিলোঁ। এইটো হ'ল মানে এই পুল বেল্টডাল মানে ঘূৰিবৰ কাৰণে মই এটা মানে মটৰ লগাইছোঁ ভিতৰত। এই চাব পাৰে আপুনি ভিতৰত মটৰটো দেখা পাইছে, সেইটো মটৰ লগাই, সেইটো মটৰৰ পৰা ভিতৰত ফালে চবফালে এটা বেটাৰীৰ লগত কানেকশ্যন আছে। এতিয়া এইটো এনেকৈ ঘূৰাৰ পিছত এতিয়া আহি থাকিল বস্তুটো, পুল বেল্টডাল এনেকৈ ঘূৰি আছিল, এনেকৈ লাহে লাহে ঘূৰি থাকে। মই ইয়াৰ পাৱাৰটো অলপ কমকৈ দিছিলোঁ, এনেকৈ লাহে লাহে ঘূৰি থাকে। ঘূৰি কিনে বস্তুখিনি কি বঢ়িয়াকৈ আহি কিনে জমা হয় আৰু। তো বন্ধুসকল, ভিডিঅ'টো মানে কেনে লাগিছে আপোনালোকে মানে তলত কমেণ্ট কৰি জনাব, আৰু মানে মোৰ চেনেলটো মানে ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি কমেণ্ট কৰি জনাব মানে ভিডিঅ'টো কেনে হৈছে। আৰু তেতিয়া কাৰণে আজিৰ কাৰণে এইখিনিয়ে এৰো। আপোনালোকক নেক্সট ভিডিঅ'ত লগ পাম। আজিৰ কাৰণে টাটা, বাই বাই।